ইতিমধ্যে বহু কেণ্ডিডেটে এই চেনেলৰ জৰিয়তে টেট এক্সামিনেশ্যন ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান নিযুক্তিও লাভ কৰিছে আপোনালোকে এই চেনেলৰ জৰিয়তে উপকৃত হ'ব বুলি মই আশা ৰাখিলোঁ আমি আজি মাধৱদেৱৰ জীৱনীৰ ওপৰত কিছু এম চি কিউ কৰিম এম চি কিউ কৰাৰ আগতে আমি কিছু কথা জানি ল'ম তেখেতৰ জন্ম হৈছিল চৈধ্যশ ঊনানব্বৈ খ্ৰীষ্টাব্দত উত্তৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ লেটেকুপুখুৰীৰ নামে ঠাইত তেখেতৰ মৃত্যু হৈছিল কোচবিহাৰৰ ভেলা মধুপুৰ সত্ৰত আৰু কিমান খ্ৰীষ্টাব্দৰ মৃত্যুবৰণ কৰিছিল পোন্ধৰশ ছয়ানব্বৈ খ্ৰীষ্টাব্দত মাধৱদেৱৰ পিতৃৰ নাম আছিল গোবিন্দগুৰি ভূঞা আৰু মাতৃৰ নাম আছিল মনোৰমা মাধৱদেৱৰ ৰচনাৰাজিসমূহ হৈছে মাধৱদেৱৰ ৰচনাৰাজি তেখেতৰ আখ্যানমূলক ৰচনা হৈছে ৰামায়ণৰ আদিকাণ্ড আৰু ৰাজহুৱী কাব্য তেখেতৰ নাটসমূহ হ'ল অৰ্জুন ভঞ্জন দধিমথন চুৰধৰা পিম্পৰা গোচোৱা ভূমি লেটুৱা আৰু ভোজন বিহাৰ তেখেতৰ তত্বমূলক ৰচনাসমূহ হৈছে জন্মৰহস্য ভক্তিৰত্নাৱলী নামঘোষা আৰু নাম মালিকা এতিয়া হ'ল এক নম্বৰ প্ৰশ্নলৈ কোনখন গ্ৰন্থক মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয় অপশ্যনবিলাক চাই লওক এবাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নামঘোষা দুই নম্বৰ প্ৰশ্ন নামঘোষাক কোনে মহাপ্ৰস্থানী গীত বা ছুৱেন চং বুলি কৈছিল অপশ্যনবিলাক চাই লওঁ আহক গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বাণীকান্ত কাকতি তিনি নম্বৰ প্ৰশ্নটো নামঘোষাৰ আন এটা নাম কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হেজাৰী ঘোষা যিহেতু হেজাৰ ঘোষা আছে তাত গতিকে নামঘোষা হেজাৰী ঘোষা বুলিও কোৱা হয় চাৰি নম্বৰ প্ৰশ্নটো মাধৱদেৱৰ ৰচিত বৰগীতৰ সংখ্যা কিমান অপশ্যনসমূহ চাই লওঁ আহক আৰু ইয়াৰ শৌধ উত্তৰটো হৈছে অপশ্যন গ এশ সাতাৱন্নটা তাৰ পাছৰ প্ৰশ্নটো হ'ল মাধৱদেৱৰ ৰচিত প্ৰথম নাটখনৰ নাম কি অপশ্যনবিলাক চোৰধৰা দধি মথন ভোজন বিহাৰ আৰু অৰ্জুন ভঞ্জন আমি আগৰ তালিকাখনত পাইছিলোঁ তেখেতৰ নাটসমূহ আৰু প্ৰথমখন নাট হৈছে অপশ্যন ঘ অৰ্জুন ভঞ্জন ছয় নম্বৰ মাধৱদেৱৰ নাটসমূহক কি বোলে ঝুমোৰা ভতিমা বৰগীত আৰু এটাও নহয় শুদ্ধ উত্তৰটো হৈছে ইয়াৰ ঝুমোৰা মাধৱদেৱৰ নাটসমূহৰ ভিতৰত অৰ্জুন ভঞ্জন নাটখনৰ বাহিৰে বাকী সকলো নাটক ঝুমোৰা বুলি কোৱা হয় সাত নম্বৰ প্ৰশ্নটো ঝুমুৰাত সন্নিৱিষ্ট কৰা সংস্কৃত শ্লোকবোৰ কোনখন গ্ৰন্থৰ পৰা সংগ্ৰহ কৰিছিল অপশ্যনবিলাক এবাৰ চাই লওক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ কৃষ্ণ কৰ্ণামৃত আঠ নম্বৰ প্ৰশ্নটো ৰামায়ণৰ কোনটো কাণ্ড মাধৱদেৱে অনুবাদ কৰিছিল অপশ্যনবিলাক এবাৰ চাই লওক আৰু ইয়াৰ সৌধ্য উত্তৰটো হৈছে আদিকাণ্ড ন নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনবিধ ভতিমা মাধৱদেৱৰ দ্বাৰা সৃষ্ট অপশ্যনসমূহ হৈছে ৰাজভটিমা নাটভটিমা গুৰুভটিমা আৰু এটাও নহয় ইয়াৰ সৌধ্য উত্তৰটো হৈছে গুৰুভটিমা অপশ্যন গ দহ নম্বৰ প্ৰশ্নটো আৰু বন্ধুসকল আপোনালোকে প্ৰশ্নবিলাক উত্তৰ কৰি যাব আৰু স্ক'ৰসমূহ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব দহ নম্বৰ প্ৰশ্নটো চাওঁ আহক মাধৱদেৱৰ দ্বাৰা ৰচিত শ্ৰেষ্ঠ বৰগীতটি কি অপশ্যনবিলাক এবাৰ চাই লওক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তেজৰে কমলাপতি তেখেতে বৰগীত লিখিছিল এশ সাতাৱন্নটা আৰু তাৰে ভিতৰত তেজৰে কমলাপতিক শ্ৰেষ্ঠ বৰগীত বুলি কোৱা হয় এঘাৰ নম্বৰ প্ৰশ্নটো বঢ়াৰ পুহ বুলি মাধৱদেৱক কোনে কৈছিল অপশ্যনসমূহ চাওঁ আহক আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক শংকৰদেৱ আমি সকলোৱে জানো মাধৱদেৱ মাধৱদেৱ আছিল শংকৰদেৱৰ শিষ্য আৰু শংকৰদেৱে তেখেতক বঢ়াৰ পুহ বুলি কৈছিল বাৰ নম্বৰ প্ৰশ্নটো শংকৰদেৱ মাধৱদেৱৰ মিলন ক'ত হৈছিল অপশ্যনবিলাক এবাৰ চাই লওক আৰু ইয়াৰ সদ্য উত্তৰটো হৈছে বেলগুৰি ধৰ বেলগুৰিত তেৰ নম্বৰ প্ৰশ্নটো ক্ষমা কৰিব তেৰ নম্বৰ প্ৰশ্নটো হ'ল মাধৱদেৱৰ ভনীয়েকৰ নাম কি আছিল অপশ্যনসমূহ চাই লওঁ আৰু ইয়াৰ সদ্য উত্তৰটো হৈছে উৰ্বশী চৈধ্য নম্বৰ মাধৱদেৱৰ ভনী জোঁৱেকৰ নাম কি আছিল হৰিপ্ৰসাদ ৰামদাস হৰি ভূঞা আৰু ৰামানন্দ শুদ্ধ উত্তৰটো হৈছে ৰামদাস পোন্ধৰ নম্বৰ প্ৰশ্নটো জন্ম ৰহস্যৰ মূল কি অপশ্যনবিলাক এবাৰ চাই লওক আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ জন্মপুৰাণ সংস্কৃতৰ জন্মপুৰাণ ষোল্ল নম্বৰ মাধৱদেৱৰ ককায়েকৰ নাম কি আছিল আৰু মই আপোনালোকৰ শংকৰদেৱৰ এম চি কিউ কৰি থাকোঁতে এটা প্ৰশ্ন সুধিছিলোঁ যে শংকৰদেৱে প্ৰথমবাৰ তীৰ্থলৈ যাওঁতে লগত তেওঁৰ সংগী কেইজন গৈছিল ইয়াৰ শুদ্ধ উত্তৰ দিছে ক্ৰমে অচিন দাস লীনা বৰদলৈ আৰু নাজমা খাতুনে ক্ষমা কৰিব যদি আমাৰ কাৰোবাৰ নাম থাকি গৈছে গতিকে ইয়াৰ শুদ্ধ উত্তৰ হৈছে সোতৰজন সংগী আছিল তেওঁৰ লগত আৰু সঁহাৰি জনোৱা সকলোলৈ বহুত ধন্যবাদ থাকিল আপোনালোকে এনেদৰে প্ৰিপেৰেশ্যন চলাই যাওক ছিলেবাছ ৱাইজ প্ৰস্তুতি চলাই যাওক নিশ্চয় সফল হ'ব ষোল্ল নম্বৰৰ অপশ্যন চাওঁ আহক আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক দামোদৰ সোতৰ নম্বৰ নামঘোষাত কিমানটা ঘোষা আছে অপশ্যনবিলাক এবাৰ চাই লওঁ আৰু আমি ইয়াৰ শুদ্ধ উত্তৰটো জানো গতিকে ইয়াৰ অপশ্যন হ'ব গ এহেজাৰটা ওঠৰ নম্বৰ ভক্তিৰ ৰত্নাৱলী কাৰ ৰচনা শুদ্ধ উত্তৰ হৈছে মাধৱদেৱৰ ঊনৈছ নম্বৰটো জয় গুৰু শংকৰ সৰ্বগুণাকৰ এইটো কি ভতিমাৰ উদাহৰণ শুদ্ধ উত্তৰটো হৈছে গুৰু ভটিমা আৰু ইয়াৰ ৰচক হ'ল মাধৱদেৱ বিছ নম্বৰ প্ৰশ্নটো মাধৱদেৱৰ ৰচনাৰাজিক কিমান ভাগত ভগাব পাৰি শুদ্ধ উত্তৰ হৈছে চাৰিভাগত মাধৱদেৱৰ সকলো ৰচনাৰাজিক সাধাৰণতে চাৰিভাগত ভগাব পাৰি আৰু সেয়া হৈছে আখ্যানমূলক তত্বমূলক নাট আৰু গীত আৰু ভতিমা গতিকে ভিডিঅ'টো আছিল ইমানেই যদিহে ভাল পাইছে লাইক এটা কৰি দিব কমেণ্ট কৰি জনাব কেনে পালে আৰু আপোনালোকেও প্ৰিপেৰেশ্যন চলাই যাওক নিশ্চয় সফল হ'ব